Welcome again. As the video to Dhekiakhowa naam ghor lasit borpokonor moidam aro sokoto sukapha khomanna khetra dekhuam. So bolok jodi jodi ami tenale arambho kono hoy jano. Our first destination is Dhekiakhowa naam ghor. Dhekiakhowa naam ghor episode lasit borpokonor moidam aro Dhekiakhowa naam ghor le amar ia pra 64 km asil aro aji amar gari bihu main asil. I go see na paatho. Pai gulo. Aro dia khusura. Ami iti moite Dhekiakhowa naam ghor pai goisu hi aru Dhekiakhowa naam ghor ki dhorone ki hor karone bikhat. Kene koi yat duta record at the Asia Book of Record or at the India Book of Record or Kidhorne Dhekiakhowa naam ghor Zorito Hoyase, Gute in Kotakom, Yaritikakom, Apnolake Hunizabo. Yeah, naam ghor. So maybe like a second, let's say, Yaro, Talizam. এইখন হৈ গল ঢেকিয়াখোৱাৰ গেটখন এয়া হল মেইন নামঘৰ তোৰ ৰিজাল্ট ভাল হ'ব আৰু ভাল হৈ থাক নহয় জানা ৰিজাল্ট ভাল হ'ক গাছা ভাল হৈ থাক খনা ভাল মানুহ এইটো কথা হয় না বলো মাধৱদেৱ যেতিয়া আহোম সকলৰ দিনত আহোম ৰাজত্ব কালত মাধৱদেৱ শংকৰদেৱক যেতিয়া বন্দী কৰিবলে বিচাৰ হৈছিল শংকৰদেৱক বাৰু বন্দী কৰিব পৰা নাছিল মাধৱদেৱক বন্দী কৰিছিল আৰু সেইটো সময়ত মাধৱদেৱ আৰু মাধৱদেৱৰ জোঁৱায়েকক বন্দী কৰিছিল কিন্তু মাধৱদেৱক মৃত্যুদণ্ড দিয়া নহলে আৰু মাধৱদেৱৰ সেই জোঁৱায়েকজনক মৃত্যুদণ্ড দিয়া হল আৰু মৃত্যুদণ্ডৰ যেতিয়া তেখেতক দিয়া নহলে তেখেত আহিলে তাৰপৰা খুব দুখে ভাগৰে যেতিয়া এই বন্দীশালৰ পৰা ওলাই আহিলে আহি পেলাই এই অঞ্চলটোত এই ঠাইটুকুৰাতে মাধৱদেৱ এঘৰ মানুহত জিৰালেহি আৰু জিৰাই তাতে ঢেকিয়াখোৱাৰ সৈতে ৰাতিৰ শাস্তি গ্ৰহণ কৰিলে আৰু তাৰ পাছত এই ঠাইতে মাধৱদেৱে নিজৰ পৰিচয় দিলে আৰু এই ঠাইতে তেখেতে এগছ বন্দী জ্বলালে আৰু প্ৰায় 450 বছৰ ধৰি মাধৱদেৱৰ নিজৰ হাতেৰে জ্বলোৱা বন্দী গছ এতিয়াও জ্বলি আছে সেই গছ আমি চাবলৈ বিচাৰিম আৰু ঢেকীয়া শাকেৰে ভাত খাই এই ঠাইতে যিহেতু তেওঁ মনে এটা নামঘৰ প্ৰতিষ্ঠা কৰিছিলে সেইকাৰণে এই নামঘৰ হ'ল ঢেকিয়াখোৱা নামঘৰ আৰু অঞ্চলটোৰ নাম পৰিল ঢেকিয়াখোৱা আৰু 1450 শকত শ্ৰী শ্ৰী মাধৱদেৱ মাধৱদেৱৰ দ্বাৰা ৰোৱা এজোপা হ'ল বট বৃক্ষ বা বট গছ তো এইফালে আছে আৰু এইফালেও আছে আপোনালোকে যি গছ দেখি আছে যি মুখৰ আগত আপোনালোকৰ গছ আছে ন সেই গছজোপা শ্ৰী শ্ৰী মাধৱদেৱৰ দ্বাৰা ৰোৱা ইয়াত তেখেতে ৰুইছিলে আৰু প্ৰকৃততে সেই ঘটনাটো চাগে ইয়াতে ঘটিছিল মাধৱদেৱ ইয়াত আহি জিৰাইছিল তাত সেইডোখৰত বহি মুহা এটাত বহি পেলাই ভৰি দিছিলে সেই মুহাটো আৰু এইটো হ'ল এছিয়া বুক অফ ৰেকৰ্ডছৰ আৰু ইণ্ডিয়া বুক অফ ৰেকৰ্ডছৰ দুটা ডাঙৰ ডাঙৰ ৰেকৰ্ড কৰি থৈছে চ' ইয়াত লিখা 1528 তেতিয়াৰ পৰা জ্বলি থকা এই চাকি গছে একচুৱেলি এটা অভিলেখ সৃষ্টি কৰিছে আৰু সেই চাকি গছ আমি চাবলৈ নামঘৰৰ ভিতৰলৈ যাবলৈ যত্ন কৰিম যদি অনুমতি দিয়ে তেনেহ'লে চাকি গছ ওচৰৰ পৰা দেখুৱাম যি গছ চাকি মাধৱদেৱে 1528 চনতে ঢেকিয়াখোৱাত জ্বলাইছিল আৰু বৰ্তমানো সেই চাকি গছ জ্বলি আছে তো আমি যাবলৈ চেষ্টা কৰিম যি গছ চাকি মহাপুৰুষ মাধৱদেৱে 1528 চনতে জ্বলাই থৈছিল আৰু বৰ্তমানো সেই চাকি গছ জ্বলি থকা বুলি কয় আৰু জ্বলি আছে আৰু সেই চাকি গছ হ'ল সেই গছ যি গছ সোঁহাতে চাকি আছে সেই চাকি গছ আপোনালোকে দেখিছে চাগে এই ভিতৰত মণিকূটৰ যি গছ সোঁহাতে চাকি আছে সেই গছ চাকি মাধৱদেৱে জ্বলাই থৈ গৈছিলে 1528 চনত তেতিয়াৰ পৰা এতিয়া 450 বছৰ হৈ গ'ল কণ্টিনিউয়াছ চাকি গছ বৰ্তমানো ইয়াৰ মানুহখিনিয়ে তেল দি পেলাই তেতিয়াৰ পৰা নুমোৱা নাই মানে এগছ চাকিয়ে ন মাধৱদেৱ
নামঘৰত সকলো সেৱালৈ আমি ইয়াৰ পাছত ওচৰতে থকা লাচিত বৰফুকনৰ মৈদামলৈ যাম আৰু তাৰ পৰা আপোনালোকক বাকীখিনি দেখাই থাকিম। ফাইনেলি আহি গ'লোঁ লাচিত বৰফুকনৰ মৈদামলৈ। লাচিত বৰফুকনৰ মৈদামৰ ওপৰত মোৰ আগতে এটা ভিডিঅ' বনোৱা আছে, চাব পাৰিব আপোনালোকে। মৈদামৰ মুখৰ আগতে এইখিনি ৰখাই থোৱা আছে। কলিয়াবৰ মানতে ঢুকাইছে, তাৰপিছত তাৰ পৰা আপোনাৰ চৰাইদেউলৈ মৈদাম নিবলৈ নি আছে। পিছত তাৰপৰাতো সময় লাগে ন অলপ, শটো অকণমান গোন্ধাবলৈ ধৰিলে মানে। গোন্ধাবলৈ ধৰাৰ কাৰণে ইয়াতে লাচিতৰ মোমায়েকৰ গাঁও আছিলে মানে, সেইকাৰণে এইডোখৰ। আৰু ইয়াৰ পাছত ডাইৰেক্টলি আমি যাম চুকাফা সমন্বয় ক্ষেত্ৰলৈ, তাত গৈ আকৌ দেখাওঁ আপোনালোকক নেক্সট ভিডিঅ'ত। আছোঁ এতিয়া স্বৰ্গদেউ চুকাফা সমন্বয় ক্ষেত্ৰত। লাষ্ট এণ্ড থাৰ্ড ডেষ্টিনেশ্যন এইটো আছিলে ঢেকিয়াখোৱা নামঘৰ, লাচিতৰ মৈদাম, আৰু ইয়াৰ পাছত স্বৰ্গদেউ চুকাফা সমন্বয় ক্ষেত্ৰ। হ'ল স্বৰ্গদেউ চাওলুং চুকাফাৰ স্মৃতিসৌধ আৰু এটা বিশাল মূৰ্তি আছে, যিহেতু আপোনালোকে ইণ্টাৰনেটত চাৰ্চ কৰিলে দেখেই। তো মূৰ্তিটো ওচৰৰ পৰা চাবলৈ ট্ৰাই কৰিম। এতিয়া উঠি আহিছোঁ চুকাফাৰ যি ডাঙৰ এটা বিশাল মূৰ্তি আছিলে সেই মূৰ্তিটো চাবৰ কাৰণে। এট দ্য বেষ্ট টাইম, কাৰণ বেলিটো ইফালে ডুব যায়। আৰু এইটো হ'ল ইয়াৰ গ্ল'টো। আৰু এয়াই হ'ল স্বৰ্গদেউ চাওলুং চুকাফাৰ মূৰ্তি। ইয়াত এটা মিউজিয়াম আছে, কিন্তু মিউজিয়ামটোৰ ভিতৰলৈ ফোন বা কোনো ফটোগ্ৰাফী এলাও নাই। মিউজিয়ামত যিহেতু ফটো চটো মাৰিব নিদিয়ে ন, এতিয়া আকৌ আমি এটা তালৈ যাম চাবলৈ। চাবলগীয়া বস্তু বহুত আছে, আপোনালোকে আহিলেহে গম পাব ন, ডাইৰেক্ট আহিব লাগিব, বেলেগৰ লেন্সৰ থ্ৰুৱেদি আপোনালোকে চাব নোৱাৰে। ভালে কৈছে। চুকাফা সমন্বয় ক্ষেত্ৰত অলপ টাইম ৰ'লোঁ, ৰৈ তাত এখন ফটোৰ কাৰণে অলপ টাইম ৰোৱা হৈছিলে। ফটোখন লোৱা হ'ল, আপোনালোকক ফটোখন দেখাম। বাকী ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব। আজিলৈ ইয়াতে ৰৈছোঁ, গুড বাই।